ফাইনালি ফ্লিপকাৰ্টৰ পৰা আহি মই অৰ্ডাৰ দিয়া চেল্ফ ষ্টিক আনবক্সিং চলি আছে এতিয়া। চাওক কি বস্তুনো, আনবক্সিং কৰিবি ভিডিঅ' দি কৰিবি, অলপ ফূৰ্তিৰ কথা কবিচোন, কেলা জিম্পু এটো নিচিনা কয় লাজ লাগি যায় না, এতিয়া ভাল হ'ব কবিতা এখন আনি ল'বি একদম, নহ'লে আঠটা এখন চেলফি এখনকে উঠি ললো আৰু।